নমস্কার আপুন নিউজৰ অন্য এটা ভিডিঅলৈ স্বাগতম জনাইছো। মার্চ মাহৰে পৰা বাৰু আপোনালোকৰ কাৰণে কি কি বস্তুৰ দাম বাঢ়িব, কি কি বস্তু আপোনালোকে কম দামত কিনিব লাগিব সেইবোৰৰ বিষয়ে আপোনালোকে বাৰু জানেনে? চিন্তা নাই, মই আপোনালোকৰ বাবে আজিৰ এই খবৰটোত লৈ আহিছোঁ যে মার্চ মাহৰে পৰা আপোনালোকে কি কি বস্তু কম দামত কিনিব লাগিব আৰু কি কি বস্তু অধিক দামত ক্ৰয় কৰিব লাগিব, মানে কি বস্তুৰ দাম বাঢ়িব আৰু কি বস্তুৰ দাম কমিব, মই আজি আপোনালোকক ইয়াৰ ওপৰতেই জনাম। যিহেতু ফেব্ৰুৱাৰী মাহ আদায় হ'বলৈ হ'ল, আজি হৈছে 25 তাৰিখ আৰু এইটো মাহ হৈছে 28 দিনীয়া মাহ, গতিকে মাজতনো কেইটা দিন আছে। তো মাৰ্চ মাহৰে পৰা কি কি বস্তুৰ দাম সাল সলনি হ'ব, তো মই আজি তাৰ ওপৰতেই জনাম। তো মই শ্ৰী পাঞ্জিল গগৈ, আপোনালোকে চাই আছে আপুন নিউজ। আহক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে লাইক এটা কৰিবলৈ নাপাহৰিব, চেনেলটো যদি ছাবস্ক্রাইব কৰা নাই ছাবস্ক্রাইবটো কৰি ল'ব, এনেকুৱা ধৰণৰ খবৰবিলাক নিতৌ পাই থাকিবৰ কাৰণে। প্ৰথমেই খবৰ দিব লৈছোঁ কোনটো বস্তুৰ দাম কমিব পাৰে আৰু সেই বস্তুটো আমাৰ প্ৰত্যেকৰ ঘৰতে প্ৰয়োজন, সেই বস্তুটো হৈছে LPG গেছ। 2022 চনত LPG গেছৰ দাম কমিছিলে, কিন্তু ঘৰত আমি যিটো ব্যৱহাৰ কৰোঁ সেইটোৰ দাম নহয়, যিটো আমি দোকানত ব্যৱহাৰ কৰোঁ যিটো কমাৰ্চিয়েল চিলিণ্ডাৰ সেইটোৰ দামহে কমিছিলে। ৰিপৰ্ট অনুযায়ী যিটো কমাৰ্চিয়েল চিলিণ্ডাৰ সেইটোৰ দাম বাঢ়িছিলে প্ৰায় 357 টকা আৰু যিটো নেকি ঘৰত ব্যৱহাৰ কৰা সেইটো প্ৰায় 154 টকা দাম বাঢ়ি গৈছিলে। তো এতিয়া খবৰ ওলাইছে যে ইণ্টাৰনেশ্যনেল মাৰ্কেটত কেঁচা অইলৰ প্ৰতিটো বেৰেলৰ দাম প্ৰায় $82 হৈছেগৈ। তো সেই ক্ষেত্ৰত এক্সপাৰ্টৰ ৰায় অনুসৰি কোৱা হৈছে যে এইবাৰ LPG গেছৰ দামটো কমিব বুলি কৈছে এই 2023 চনৰ মাৰ্চ মাহৰে পৰা। এতিয়া দেখা যাওক যে দাম কিমান কমে বা কিমান নকমে। ইয়াৰ পাছৰটো কমিব লগা দাম হৈছে TV ৰিচাৰ্জৰ ক্ষেত্ৰত দাম কমিব বুলি কৈছে। 2023 চনৰ 1 ফেব্ৰুৱাৰী তাৰিখে ঘোষণা কৰিছিলে যে 2023 চনত TV ৰিচাৰ্জৰ দামটো কমি যাব, আনকি 2023 মাৰ্চৰ 1 তাৰিখৰে পৰা এইটো কাৰ্যকৰী কৰা হ'ব বুলি কৈছিলে যে মাৰ্চৰ পৰা আপোনালোকে ৰিচাৰ্জৰ দামটো অকণমান কম ভৰিব লাগিব, মোবাইলৰ ৰিচাৰ্জৰ নহয় TV ৰিচাৰ্জৰ দামটো অকণমান কম ভৰিব লাগিব। আজিকালি কি হয়, ৰিচাৰ্জ এনেকুৱাকৈ ষ্টাৰত ভৰাব লাগে, আপোনালোকে নাচাওঁ বুলি ভাবিলেও ৰিচাৰ্জ ভৰাব লাগে আৰু মানে বেছি টকা ভৰিব লাগে। আগতে কি হয়, পেকেজ ছিষ্টেম থাকে, বোলে 200 টকাত ইমানটা ৰিচাৰ্জ তুমি চেনেল পাবা, 100 টকাত ইমানটা চেনেল পাবা, কিন্তু আজিকালি আকৌ হ'ল কি এনেকুৱা ধৰণৰ যে তুমি এইটো চেনেল চাবলৈ মন আছে এইটো চেনেলত ভৰোৱা, কিন্তু দামটো ঢেৰ হৈ যায়। কিন্তু কৈছে যে 2023 চনৰ মাৰ্চ মাহৰে পৰা তো ৰিচাৰ্জৰ চেনেলৰ দামবিলাক কমি যাব আৰু চেনেলৰ দামবিলাক কমাৰ লগে লগে ৰিচাৰ্জটো কমিব বুলি কৈছে। ইয়াৰ পাছৰ বস্তুটোৰ কমিব লগা দাম হৈছে আটাইতকৈ প্ৰয়োজনীয় বস্তু, যিটো নেকি আমাৰ ঘৰত ব্যৱহাৰ হৈ হয়, প্ৰত্যেকৰ ঘৰতেই ব্যৱহাৰ হয়। ব্যৱহাৰ হোৱা বস্তুটো হৈছে আটা, লগতে চাউল, দালি আৰু মিঠাতেল। এইকেইটা বস্তুৰ দাম কমিব বুলি কৈছে। ইনফেক্ট মিঠাতেলৰ দাম অলৰেডি কমিলেই, যিটো ধাৰাতেল আমি কিছুদিন আগলৈকে 200 টকাত কিনিছিলোঁ সেইটো ধাৰাতেল এতিয়া আমি 180 টকাৰমান প্ৰতিটো লিটাৰত পাই যাওঁ। অনলাইনত যদি আমি কিনিব বিচাৰোঁ 170 টকাত আমি পাই যাওঁ প্ৰতিটো লিটাৰ ধাৰাতেল। মুঠৰ ওপৰত মিঠাতেলৰ দামটো বাৰু যথেষ্ট পৰিমাণৰ কমিছে আৰু মাৰ্চ মাহতো কমিব বুলি কৈছে। আৰু আটাৰ দাম কমাৰ মেইন কাৰণ হৈছে এইবাৰ খেতি ভাল হৈছে বুলি খবৰ ওলাইছে, আৰু যাৰ কাৰণে নেকি এইবাৰ আটা আৰু চাউল দালি মিঠাতেলৰ দামটোতো অলৰেডি কমিলেই, বাকী এইকেইটা বস্তুৰো দাম কমিব বুলি কৈছে মাৰ্চ মাহৰে পৰা। ইয়াৰ পাছৰটো দাম কমিব লগা বস্তু হৈছে পেট্ৰল আৰু ডিজেল। পেট্ৰল আৰু ডিজেলৰ দাম ইমানেই মানে বৃদ্ধি পাইছে, সাংঘাতিক ৰকমে বৃদ্ধি পাইছে। 2022 চনতো দাম কমাৰ নামেই নল'লে, দাম বাঢ়িয়ে থাকিলে। এতিয়া খবৰ ওলাইছে যে পেট্ৰল আৰু ডিজেলত, পেট্ৰলত কমে প্ৰায় 14 টকা আৰু ডিজেলত 12 টকা দাম কমিব বুলি কৈছে মাৰ্চ মাহৰ পৰা আৰম্ভ হ'ব। এতিয়া একেলগতে দাম কমি নাযায়, কোম্পানীবিলাকো বিৰাট সাংঘাতিক একেলগতে দাম কমাই নিদিয়ে, আজি বোলে 10 পইচা কমালে, কালিলৈ 15 পইচা কমালে, কালিলৈ 6 পইচা কমালে। তো এনেকৈ মানে দাম কমি কমি প্ৰায় 12 টকাৰ পৰা 14 টকা দাম কমিব বুলি কৈছে পেট্ৰল আৰু ডিজেলত। আৰু মই আজি তেল ভৰাই আহিছোঁ, কেইদিনমান আগত ভৰাইছিলোঁ, পেট্ৰলৰ দামটো 99 টকা কিমান পইচা আছিলে, কিন্তু আজি ভৰাবলৈ গৈছোঁ পুৰা পাক্কা 99 টকা, মানে দাম কমিছে বুলি ক'ব পাৰি, মানে 1 পইচা 2 পইচা কমে আৰু একেলগতেতো নকমে, লাহে লাহে কমি থাকে। আগবাঢ়িছোঁ একেবাৰে শেষৰটো দাম কমিব লগা বস্তু, যিটো বস্তু হৈছে মাহিন্দ্ৰা থাৰ। মাহিন্দ্ৰা থাৰ ক্ৰয় কৰাৰ প্ৰায়বিলাক মানুহৰে এটা সপোন থাকে, কাৰণ সেইখন এখন এনেকুৱা মানে গাড়ী যে বাইকৰ ক্ষেত্ৰত আহি যায় বুলেট
বুলেট কিনার সবরে একটা হেঁপাহ থাকে আর গাড়ির ক্ষেত্রে যার টাকা পয়সা থাকে হিহতে মাহিন্দ্রা থার ক্রয় করিম বলে ভাবে। তো আপনিও যদি মাহিন্দ্রা থার ক্রয় করিম বলে ভাবিছে তেনতে অকনমান রই দিয়ক, কিয়নো খবর উলাইছে যে এই 2023 চনৰ মার্চ মাহৰে পৰা মাহিন্দ্রাই এখন নতুনকৈ থার লঞ্চ করব যিখন অকনমান লো ৰেঞ্জৰ হ'ব, হেবুলি ইমানো কম নহয় আৰু অকনমান লো ৰেঞ্জৰ হ'ব আৰু বুলি খবৰ উলাইছে। গতিকে আপুনিও যদি লম বুলি ভাবিছে কেইদিনমান ৰৈ দিয়ক, মাহিন্দ্রা থার নতুন ক্ৰয় কৰিব পাৰিব। এতিয়া আগবাঢ়িছো যে কি কি বস্তুতনো দাম বৃদ্ধি পাব, কি কি বস্তু আমি অধিক দামত ক্ৰয় কৰিব লাগিব। প্ৰথমটো বস্তুৱে হৈছে গাখীৰ। গাখীৰৰ প্ৰতি লিটাৰ 2 টকাৰ পৰা ওপৰত দাম বৃদ্ধি পাব বুলি কৈছে, ন্যূনতম 2 টকা বৃদ্ধি পাব আর তার উপর অধিমাত্রা যোনে যেনেকে পায় আর যোন কোম্পানিয়ে যেনেকৈ পায় তেনেকৈ দাম বৃদ্ধি করব বুলি কৈছে। আর আপনাদের হয়তো নিশ্চয় লক্ষ্য করেছে যে গাখীর দামটো যথেষ্ট পরিমাণের বাড়ি গৈছে, যেটা নাকি আমি গাঁত পাও সেইটার কথা কোৱা নাই। যুর নাকি পেকেজিংত গাখীর আহে, আমূল কোম্পানির গাখীর, এনেকে কোনোবা কোনোবা কোম্পানির গাখীর আছে, তো সিহঁতৰ দামবিলাক প্রতি লিটার 2 টকার পৰা বৃদ্ধি হব বলে খবর উলাইছে। ইয়ার পাছৰ খবরটো হৈ গল যে গাড়ি মটৰৰ দাম বৃদ্ধি পাব বলে কৈছে। গাড়ি মটর সব গাড়ি মটর নহয়, কিছুমান ভেরিয়েন্ট আছে, তো সেইবিলাকত দাম বৃদ্ধি পাব বলে কৈছে। ইয়ার মেইন কারণ কি বাৰু জানে না? ইয়ার মেইন কারণ হৈছে এইটোৱে, ভারত সরকারে ঘোষণা করে দিছিলে ভারতের কেইটামান মডেল বন্ধ করে দিবর কারণে, মানে সেই কেইটা মডেলত বেশি সেফটি ফিচার্স নাছিলে, মানে এক্সিডেন্ট হলে মানুহ মরার সম্ভাবনা আছিলে। তো কিছুমান এনেকুৱা ধরনের গাড়ি আছিলে, ধৰি লওক L2 800 খন, তো তাতে সেফটি ফিচার্সটো কম আছিলে, তো এনেকুৱা ধরনের কিছুমান গাড়ি বন্ধ করে দিয়ার কথা উল্লেখ করেছিল কেন্দ্র সরকারের ফালের পৰা। এতিয়া কি করেছে কোম্পানিবিলাকে, যিবিলাক গাড়ি নেকি সেফটি নাছিলে সেইবিলাকত এতিয়া অধিমাত্রা সেফটি বৃদ্ধি করে দিছে। আর সেফটি বৃদ্ধি করে দিয়ার লগে ভাই অবভিয়াসলি দামটো বৃদ্ধি পাব নহয় জানো? আগতে যদি কোনো এটা কোনো এখন গাড়িত মিউজিক সিস্টেম লগোৱা নাছিলে, তো এতিয়া যদি মিউজিক সিস্টেম লগাই দিয়ে 1000 টকাতো এনেও দাম বাড়ব। মানে মিউজিক সিস্টেমটো এটা এক্সাম্পল ধরেছো, মানে তেনেকুৱা ধরনের বস্তুবিলাক লাগি যোৱাৰ লগে লগে গাড়ি মটরের দামটো বাড়ব, আর সেই কারণে এই এবার ম্যাক্সিমাম গাড়িত দাম বৃদ্ধি পাব। ইয়ার পাছৰটো বস্তু, যিটো বস্তু নেকি দাম বাঢ়িলে হয়তো বহুতে বেয়া পাব, সেই বস্তুটো হৈছে গুটখা। সিগনেচার, কেপি, রজনী, এইবিলাক যিবিলাক নেকি গুটখা জাতীয় সামগ্রী আছে, তো সেইবিলাকত এতিয়া GST বেছিকৈ আরোপ করব বলে কৈছে। এফালে মদতো GST বেছিকৈ আরোপ করলেই এইবার কৈছে যে গুটখা, খৈনি এইবিলাকতো অলপ GST আরোপ করব বলে কৈছে, কারণ এইবিলাক বস্তু অলপ বেছিকৈ সেলিং নহয় জানো? তো এইবিলাক বস্তুর দামটো অকনমান এতিয়া বৃদ্ধি পাব। এতিয়া কোম্পানিবিলাকে কি করব চাব যে দামটো বৃদ্ধি করে নিদিয়ে। ধরি লোক সিগনেচার প্যাকেটটোত বর্তমান সময়ত ধরি লোক 10 টকা, ধরি ললো 10 টকা, তো সিহঁতে 15 টকা করে নিদিয়ে সিগনেচার প্যাকেটটো। কোম্পানিয়ে কি করব, আগতে যদি 5 গ্রাম দিছিলে এতিয়া 3 গ্রাম করে দিব, মানে কোয়ান্টিটিটো কমাই দিব, MRP সেম রাখিব। তেতিয়া কি হয়, মানুহৰ সাইকোলজি এনেকুৱা হয় যে দামটো কমা নাই ঠিকই আছে, কিন্তু মানুহে পঢ়ি নাচায় যে বস্তুত কিমান গ্রাম আছে। ঠিক তেনেকুৱা পার্লেজি বিস্কুটটোর লগত হৈছে, আগতে যিমানটো আছিলে এতিয়া সিমানটো নাই, কিন্তু প্রাইস একেটাই আছে, কিন্তু দামটো বাড়ি গৈছে। ইয়ার পাছৰটো বাড়িব লগা বস্তু হৈছে সিমেন্টৰ ক্ষেত্ৰত দাম বাঢ়িব বুলি কৈছে। প্ৰতি টনত প্ৰায় 1000 টকা দাম বৃদ্ধি পাব বুলি কৈছে। গতিকে প্ৰতি টনত যেতিয়া 1000 টকা দাম বৃদ্ধি পাব, পাৰ বেগত কিমান টকা দাম বৃদ্ধি পাব আপোনালোকে নিজেই কেলকুলেট উলিয়াওক। বেছি নাবাঢ়িব চাগে, 20-30 টকা প্ৰতিটো বেগত দাম বৃদ্ধি পাব। এটা ডিপেন্ড করব কোম্পানি আর কোয়ালিটি লয়, কোনটো কোম্পানিয়ে কিমান টাকা বৃদ্ধি করে সেইটো সবরে নিজা নিজা, কিন্তু সিমেন্টৰ দামটো বৃদ্ধি পাব বলে কৈছে। আগবাইছো একেবারে শেষরটো বস্তুর, যিটো বস্তুত নেকি দাম বৃদ্ধি পাব, আর সেই বস্তুটো যদি দাম বৃদ্ধি পায় আমার মাথাটো গরম হয়ে যায়। সেই বস্তুটো হৈছে রিচার্জ, মোবাইল রিচার্জ। এয়ারটেল আর জিওর মোবাইলের রিচার্জৰ দামটো বৃদ্ধি পাব। ইয়ার মেইন কারণ হৈছে জিও 5G ইন্টারনেট। বর্তমান তো বাৰু জিওয়ে একো 5G কারণে এক্সট্রাকৈ প্যাকেজ ভৰাব লাগে বুলি কোৱা নাই, আপোনালোকৰ যিটো প্যাকেজ আছে সেইটোতে আপোনালোকে চলাব পাৰে, কিন্তু এইটো আৰু সুবিধা কিমান দিনলৈকে দিব নহয় জানো? গতিকে মার্চ মাহৰ পৰা জিওয়ে হয়তো নতুনকৈ ৰিচাৰ্জ প্লেন লঞ্চ কৰিব আৰু তেওঁলোকে দাম বৃদ্ধি কৰিব বুলি কৈছে, এয়ারটেলেও দাম বৃদ্ধি করব। তো বন্ধু বান্ধবীসকল, বস ইমানকেইটাই বস্তুর দাম কমিব আর দাম বাড়ব, আর কিছু বস্তু আছে যাবর বিষয়ে মানে আপনার অনাগত ভিডিওবিলাক জনাই যাম। আজির ভিডিওত ইমানে, পুনৰ এটা ভিডিও লগ পাৰ আশা ৰাখিলোঁ। বিদায় মাগিছোঁ, ধন্যবাদ, জয় অসম।